Likely, I be taking shots, yeah, cold-blooded, icy. Watching numbers grow is what I call sightseeing. In the front row, run it up when they hype me. The following grows, they know how to ignite me. Call me CEO, I've been running right, see. হ্যালো সেভেনি পেপ ফ্যামিলি, কি খবর সকলকে স্বাগতম জানাইছো পুনৰবাৰ প্ৰাণমিলি চেনেললৈ, যিটো আমি 75 ডেজ হাৰ্ট চেলেঞ্জৰ কেইটামান ভিডিঅ', কেইটামান ক্লিপছ, কেইটামান টপিক বা কেইটামান টিপছ আমি বা এডুকেশ্যনৰ লগত জড়িত কেইটামান আমি আলোচনা কৰা আৰু ভিডিঅ' দেখিবলৈ পাওঁ। চ' পুনৰবাৰ স্বাগতম জনাইছো আৰু আপোনালোকৰ খবৰ কেনেকুৱা কমেণ্ট কৰি জনাব, মোৰো ভাল। ত' আজি আকৌ আহিলোঁ মই ফিল্ডলৈ, আজি বুধবাৰ হয়, বুধবাৰ আৰু আজি 7 তাৰিখ হয়, 7 তাৰিখ। চ' কি খবৰ, আৰু এতিয়া আমি ষ্টাৰ্ট কৰিব লৈছোঁ আমাৰ আজিৰ ছেশ্যন। ত' খালি কুৱেশ্যনৰ আনচাৰটো মই পাছবেলাকে দিম, আৰু আজি আহিবলগীয়া কুৱেশ্যনটো হৈছে যে আহোমৰ শেষৰজন ৰজাজনৰ নাম আৰু অসমৰ জাতীয় সংগীত অমৰ আপোনাৰ দেশ প্ৰথমে কোনটো আলোচনীত প্ৰকাশিত হৈছিলে, এইটো হৈছে আজিৰ কুৱেশ্যন। আৰু কালিৰ কুৱেশ্যনটোৰ ভিডিঅ'টো, কালিৰ ভিডিঅ'ৰ কুৱেশ্যনটো লাষ্ট ভিডিঅ'ত দেখিবলৈ পাব, শুনিবলৈ পাব। তাৰপাছত এতিয়া আমি আৰম্ভ কৰিব ল'ম আজিৰ ছেশ্যনটো। আজিৰ ছেশ্যন আছে মোৰ ডিষ্টেঞ্চ 5-10 কিলোমিটাৰ ভিতৰত যিমান দৌৰিব পাৰে, আৰু টাইমৰ অনুসৰি কলেজো খুলিছেগৈ, ত' কলেজো যাব লাগে। চ' এইটো কাৰণে আৰু আছে ABC বা লেগ ৱৰ্কআউট, এইটো হোৱাৰ পাছত মই যাবগৈ পাৰিম। চ' এইটো হ'ব কমচে কম 40 বা আধা ঘণ্টা বা 30 মিনিট বা 40 মিনিট দৌৰাৰ পাছত ABC হৈ যাব, ABC কৰিব লাগিব, তাৰপাছত যাব পাৰিম। চ' এইটো হ'ব মোৰ ছেশ্যন, আৰু আপোনালোকে যদি একচেপ্ট কৰিছে দেন কিবা কৰিব, ফ'ল' কৰিব। আৰু যদি আপোনালোকে আসাম পুলিচৰ বাবে প্ৰেক্টিচ চলি আছে বা কৰাই আছে, কৰি আছে দেন কিমানত কি কি আহিছে, লং জাম্প, হাই জাম্প, লং জাম্প, ডিচ দৌৰ আৰু চিন আপ কিমানত আহিছে কমেণ্ট কৰি জনাব, আৰু এডুকেশ্যন কিমান আগবাঢ়িছে এইটো কমেণ্ট কৰি জনাব। ত' আজি ছেশ্যনটো ষ্টাৰ্ট কৰোঁ, চলোঁ। ঠাণ্ডাৰ কাৰণে অলপ চলাচল ৰৈছোঁ, তাৰপাছত বেছি নহয় 30 মিনিট, মেক্সিমাম 30 মিনিট দৌৰিম, তাৰপাছত কলেজৰ কাৰণে ৰেডি হ'ব লাগে। ত' চলো দৌৰি থাকোঁ, দৌৰি থাকোঁ, লেটছ। ফিল্ডৰ অৱস্থা হ'ল 5 কিলোমিটাৰ দৌৰিলোঁ ডিষ্টেঞ্চ বুলি, তাৰপাছত এতিয়া ABC কৰি লওঁ, এইটো জিঅ' পোষ্টত যিমান হ'ল এইটো দেখাই দিছোঁ। 5 কিলোমিটাৰত 31 মিনিটমান লাগিলে, ত' এইটো হ'ল। এতিয়া আমি মানে মই ABC অকণ কৰি লওঁ, 5টা হেৰি দেখাম কাৰণ ভিডিঅ' বহুত দীঘল হৈ যায়। চ' চলো ABC কৰি লওঁ। ABC হোৱাৰ পাছত এতিয়া লং জাম্প দুটামান মাৰিম, দুটা ক্লিপছ দেখাম, তাৰে কিমান মাৰিলোঁ কমেণ্ট কৰি জনাব, আৰু জাষ্ট গাইড কৰ। চলো লং জাম্প দুটা মাৰি লওঁ। ছেশ্যন কমপ্লিট হ'ল, গৈ আছোঁ ৰুমলৈ, তাৰপাছত কণ্টেক্ট চাৰ্ট পানী পোৱাৰ পাছত কলেজ যাব লাগিব, ক্লাছ হৈছে। ত' চলো অলপ পাছত লগ পাই আছোঁ। ত' ইটছ ইভিনিং টাইম হয়, চ' মই ফিল্ডত নগ'লোঁ, ফিল্ডত নগ মানে কিবা বহুত ঠাণ্ডা আছে আৰু ক্লাছৰ পাহতে দেৰি হ'ল। চ' এতিয়া মই ডাম্বেলৰ প্ৰেক্টিছ কৰিম, মানে যিটো আপাৰ বডিৰ কাৰণে হয়, আৰু অৰিজিনেলত আছিলে আপাৰ বডি। চ' তাৰে ৱৰ্কআউটটো কেইটামান ক্লিপছ দিম, তাৰপিছত 5টামান হ'ব, তাৰে কেইটামান মানে 5টামান বহুত ৱৰ্কআউট কৰিম, হ'লে ভিডিঅ'টো ছুটি হ'বৰ কাৰণে কেইটামান ক্লিপছ দিম, তাৰে হৈ যাব। ত' চলো এতিয়া ফিটিং কৰি লওঁ ডাম্বেল। Thank you.
সেইটো বহুত ওয়ার্কআউট আছে করবলে বাট কেটামান ক্লিপস এটা কোথায় যে মানে যে ওয়ার্কআউট করছিল সো সেইটো হল আর এটা কোয়েশনলে আহ কোয়েশন আছে আজি রাতেপর যে কোয়েশন আছে সেইটো কমেন্ট জানাব তারপর নেক্সট কোয়েশন আছে যে অসম হাইদ্রাবাদ প্রথম প্রেসিডেন্ট কোন আসে বলে সুদিছিল তারপর কামাখ্যা মন্দির কোন কোন পাহাড় অবস্থিত এই কোয়েশনের দুটা আনসারটা হয়েছে যে কামাখ্যা মন্দিরটি অবস্থিত নীলাচল পাহাড়ের উপর আর সাহিত্য সভার প্রথম সম্পাদক বা প্রেসিডেন্ট আসলে কোন আসে এই পদ্মনাথ গোহাই বড়ো আসে তো এইটাই আসে আজির ভিডিও তো লগ পাম নেক্সট ভিডিও এটালেক টাটা বাই বাই টেক কেয়ার সকলে সুস্থ থাকুক খালি থাকুক আর সুফলে থাকুক তার কামনায় সকলকে ধন্যবাদ চলো।